দাইলখিনি বনাবৰ কাৰণে লৈছোঁ চজিনা বিলাহী দাইল লেয়াৰ নিমখ হালধি দি দিছোঁ আৰু দাইলখিনি বনাওঁতে পানী অকণমানো দি দিছোঁ। বনাব লাগিব এয়া ঢেকীয়া, এইখিনি ঢেকীয়া চিঙি আনিছে, একদম ফ্ৰেছ ঢেকীয়া হয়। ঢেকীয়াখিনি কাটি লওঁ, দাইলটো পাতি দিছোঁ, ঢেকীয়া আৰু এয়া সৰু আলুগুটি তেনেকৈ ভাজিখন বনাওঁ। এইফালে পিঁয়াজ কাটি থৈছোঁ, দি দিছোঁ পিঁয়াজ, সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। মোৰ এয়া ভাত শাক হ'লেই আৰু, ভাজি দাইল চাও হৈ গ'ল, এতিয়া ভাতটো পাতি আছোঁ আৰু অলপ দেৰি পিছত ভাত খাম আৰু। আপোনালোকে চাই যাব আজিৰ দিনটো ব্লগটো, কি ঢেকীয়া সৰু আলুগুটি ভাজি বিলাহী চালাদ, তাৰপৰা এইটো হৈছে খুতৰা আলু সৰু মাছ দি পিনি ভাজিছিলোঁ, এইটো মাছ ফ্ৰাই টেঙা, এইফালে হৈছে এইটো দালি চজিনা বিলাহী দিয়া দালি। এতিয়া ভাতকেইটা খাই লওঁ আৰু, আজিৰ পৰা পকাত খাবলৈ আৰম্ভ কৰিছোঁ তলত বহি পিনি, গৰম পৰিছে যে তলত বহি ভাত খাই ভাল লাগিব আৰু। তাতে ভাতকেইটা খাই লওঁ, ইমানেই গৰম পৰিছে আৰু সেইকাৰণে ভাত এয়া পকাত বহি পিনি ভাতকেইটা খাই লওঁ আজি। আজিৰ পৰা মানে পকাত বহিবলৈ আৰম্ভ কৰিম আৰু ভাত খাবলৈ। ফেনখন নচলালে নহ'বই আৰু, ভাত লাগে। এইফালে ৰাইজে খাইছে বাহিৰত ভাত, পাতটো চিঙি পাব নোৱাৰে, এইটো ভেদাইলতা পাত হয়, চিঙি আনিছোঁ এতিয়া গছৰ পৰা। ভেদাইলতা পাত খুন্দিছোঁ, কি কৰিম চাই থাকিব আপোনালোকে, মিক্সিটো নামাও মানে, এজন শুই আছে, হাঁহ পাই পিনি কৈছে ভোক লাগিছে, কি আছে খাবলৈ, কিবা এটা বনাই দিওঁ ৰ'ব বোলো, কাহানি ভোক লাগে বুলি কোৱা নাই, পিছবেলা আজি আকৌ ভোক লাগে বুলি কৈছে, কিবা এটা বনাই দিওঁ মিক্সিত। ইমানখনে খুন্দিছোঁ, বেছি খুন্দা নাই। অকণমান পানী দিম, পানী দি পিনি এইখিনি চাকি দিব লাগিব, তাৰপিছত এয়া আটা লৈ লৈছোঁ অকণমান, তাৰপিছত চেনি দি দিছোঁ দুচামুচমান, তাৰপিছত এইখিনি চাকি দিছোঁ চাকনি ইয়াত। ৰসটোহে দিছোঁ অকল চাকি পিনি, এইখিনি ভালকৈ গুলি লওঁ, গুলি পিনি তাৰপিছত এইফালে তাৱাখন পাতি দিছোঁ, তাৰপিছত ৰিফাইন দি দিছোঁ, দেখিছে নহয় এইখিনি গ্ৰীণ গ্ৰীণ পিঠা, একদম দিনটো কালি যে একদম মিটিঙলৈ গ'লোঁ, দিনটো তেনেকৈ ব্যস্ত হৈ গ'লোঁগৈ, আজি একদম দিনটো কিবা নাযায় নোপোৱাৰ নিচিনাই লাগিছে, এইবোৰ বনাই মেলিকৈ আছোঁ আৰু। গৈ এইবোৰ কি সেউজীয়া সেউজীয়া বস্তু বনাইছে বুলি কওঁ, ভেদাইলতা বুলি ক'লে ভুলতো নাখায়, আমাৰ ভেদাইলতা নাখাওঁ যে আমি,
আৰু বেয়া পায় খাবলৈ মই এনে বনাই চাওঁচোন কেনেকুৱা লাগে খাবলৈ এই বনাইছোঁ কাহানি বনাই পোৱা নাই দেই এনেকুৱা পিঠা ভেদাইল এটা দি দিব খোৱা কাঢ়ি বাদি এইখিনি ৰ'দত শুকুৱাই লৈছিলোঁ কাপোৰখিনি ভৰাই লওঁগৈ আৰু শুকালৈকে কাপোৰ এই পিঠা আৰু চাহ লৈ আহিছোঁ আহক খাবলৈ আপোনাৰ মোবাইলটো চাৰ্জ দিব লাগিব আহক চাহ খাই লওক এয়া চাহ খাই লওঁ এইফালে ৰাইজলৈ আনিছোঁ চাহ এনেকুৱা হৈছে দেই টেষ্টি হ'ল টেষ্টি হৈছে হ'ল খাই আছোঁ মজা লাগিছে বিৰাট টেষ্টি লাগিছে খাবলৈ আপোনাৰ ভয় লাগিছে নি খাবলৈ নীলা দেখি ভয় লগা সেইটো কিবা এটা নীলা তেনেকুৱা পিঠা নীলা পিঠা বনাইছোঁ আজি ভয় কৰিব নালাগে খাই দিয়ক একো নহয় আটা ঠিকেই আছে বাহনী তগৰ ফুলজোপা বৰ গোন্ধাইছোঁ ফুলিছে নি বাৰু কেনেবাকৈ অ' জানমণি তোমাৰ বাবেও ফুলিলোঁ এপাহ শুনিছা নাই এইবাৰ ফুলিছে চোক এই বহাগ বিহু বাতৰি দিবলৈ আগতীয়াকৈ আহিলা আমাৰ ঘৰলৈ বহাগৰ বাতৰি ঘৰ তগৰ ফুল ফুলিছে দেই বিহু বিহু শুভেচ্ছা দিবলৈ আগতীয়াকৈ আহিলা মোৰ ওচৰলৈ অঁ কেইদিন আছেগৈ আজি কেইদিন আহিব আজি 7 তাৰিখ আজি 8 তাৰিখ ছদিনৰ আগত আহিলে বিহু শুভেচ্ছা দিবলৈ মোক ইমান ধুনীয়া গোন্ধাই আছে কলম দি দিলোঁ আৰু ফুলিলে সেইদিনা এজোপা কলম নিদিয়া দিনে ভাল আছিলে গছজোপা ঢেৰ ফুলিলে দিন ঢেৰ কলিয়াই আছে ইয়া কাপোৰখিনি এতিয়া জাপি লওঁ অ' মই এতিয়া গান এটা গাইছোঁহে ঢেৰ কলি যা অ কলি যা মই এ লাগি নহয় মই এ লাগি নহয় ৰ ৰাতিপুৱা এতিয়া এইমাত্ৰ গান এটা গাইছোঁ আমাৰ এজনে মোক পাগলী বুলি কৈছে গান গোৱাৰ কাৰণে গান গোৱা শুনি পিনি মই এ লাগি নহয় মই এ লাগি নহয় এইবাৰ বিহু ফাংচনত মোক মাতিছে নহয় গান গাবলৈ গম পাইছেনে বিহু ফাংচনত এবাৰ মাতিছে গান গাবলৈ আৰু ডান্স কৰিবলৈ মাতিছে মোক তাকে গানৰ প্ৰেক্টিচ কৰি থাকিব লাগিব ন এতিয়াৰ পৰা কি লাগি নহয় মই লাগি নহয়মণি তোমাৰ বাবে মণি তোমাৰ বাবে গৰম পৰিলেও গৰমৰ ছিজন